বিশ্বকাপৰ প্ৰথমখন মেচত ভাৰতৰ বিজয় অষ্ট্ৰেলিয়াক পৰাস্ত কৰি ভাৰতে উৰুৱাই বিজয় ধজা ছয় উইকেটত ভাৰতে পৰাস্ত কৰে অষ্ট্ৰেলিয়াক প্ৰথমতে বিপৰ্যয়ৰ সন্মুখীন হৈছিল যদিও অনায়াসে দুশ ৰাণৰ লক্ষ্য অতিক্ৰম কৰি ক্ৰিকেট বিশ্বকাপত বিজয়ৰ সোৱাদ দিয়ে ভাৰতে আমি পুনৰবাৰ জনাইছো বিশ্বকাপৰ প্ৰথমখন মেচত ভাৰতৰ বিজয় অষ্ট্ৰেলিয়াক পৰাস্ত কৰি ভাৰতে উৰুৱাই বিজয় ধজা ছয় উইকেটত ভাৰতে পৰাস্ত কৰে অষ্ট্ৰেলিয়াক আৰু প্ৰথমতে বিপৰ্যয়ৰ সন্মুখীন হৈছিল যদিও অনায়াসে দুশ ৰাণৰ লক্ষ্য অতিক্ৰম কৰি ক্ৰিকেট বিশ্বকাপত বিজয়ৰ সোৱাদ দিয়ে ভাৰতে